Hongbat Hongbatalis Wagatam are a studio at Mapapuri. Narendra Modi and the Netan Nirbasito Metro Zotor Hokolo Hozuki Dolek or any Basson, Punhorta Dole Protamontri Hatotor Ponkore and the Homorton Potro, a Homer Pra, Homgonopori Kodari, PPL Prodankore, Homorton Potro. Sikkimor Pra, SKM Prodankore and the Homorton Potro. TDP Neta Sandra Babunaidu, Modi Hatotuli Dile Homorton Potro, Zedio Pra, Nitis Kumario Dile Homorton Potro. Rongopo Hobaboti or Tulbora and Hogrohon Korea and Dear Boytokot, Boytokot to Postitake, UPPL or Hobaboti Promot Boru, Sipsen or Hobaboti Ignaz Sindhi, Postitake Boytokot, Homoton Potro or Ponkara Passot, Horbohon Motopape Punor by India and Ethanir Basito Holner in Tripoli. Respectively, Dililo is above his appearance upon your Basito Hankotopol, the Horpotizon Hankotok Rastani to Postitopole, Hirkon a trick to the Nate Horpasot, Dililo lies at Koraki Hankot, Miporita Horban the Hunwal, Utimatio Postitus a Dili. আতাৰিকে প্ৰধানমন্ত্ৰী শপথ গ্ৰহণ অনুষ্ঠানৰ পাছত হে অসমলৈ উভতি আহিব পাৰিব সংখতকল তাৰ পূৰ্বে 7 জুনত বৈঠক অনুষ্ঠিত হ'ব এনডিৰ নৱনিৰ্বাচিত সংখতকলৰ লোকসভা সচিবালয়ৰ সেন্ট্ৰেল হলত 7 জুনৰ পুৱা 10 বজাত অনুষ্ঠিত হ'ব বৈঠক আজি জুনৰ পুনৰ প্ৰধানমন্ত্ৰী ৰূপে শপথ গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী আসন গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে বিজেপিৰ দলীয় সূত্ৰ প্ৰকাশ কৰিছে এই তথ্য সরকার গঠনৰ প্ৰয়াস নকৰে ইণ্ডিয়াই খৰগৰ ঘৰত অনুষ্ঠিত বৈঠকতে গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিৰোধী পহিব ইণ্ডিয়া এলায়েন্স সরকার গঠনৰ চেষ্টা নকৰে ইণ্ডিয়া এলায়েন্সে ইণ্ডিয়া এলায়েন্সৰ হাতত নাই পৰ্যাপ্ত সংখ্যা নাইডু আৰু নেতি সেন্ডিয়া থকা বাবে নাই পৰ্যাপ্ত সংখ্যা সরকার গঠনৰ বাবে লালাইট নহয় ইণ্ডিয়া এলায়েন্স ৰাহুল গান্ধী খৰগৰ আৰু বাওপন্থীয়ে জনালে স্থিতি কংগ্ৰেছৰ প্ৰায় হ'ব বিৰোধী দলপতি তো সংসদৰ ভিতৰে বাহিৰে জুজি যাব ইণ্ডিয়া এলায়েন্সে NDA সমালোচনা বিৰোধী ঐক্যৰ ইণ্ডিয়া এলায়েন্সে কলে অস্থায়ীভাৱে হ'ব এই চৰকাৰ সহযোগী দলৰ সাপৰ বাবে স্থায়ী নহ'ব চৰকাৰখন লগত কলে যে চৰকাৰ গঠনৰ কথা তেতিয়াহে ভাবিব ইণ্ডিয়া এলায়েন্সে বিজেপি দলৰ আহন ভাগ তথা বিৰোধী দলৰ পৰা সন্মুখীন হোৱা প্ৰত্যাবান সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে অকো কৰমাই আমাৰ অনুকৌশল প্ৰস্তুত কৰা সকলে গৌৰৱ গগৈ বেছি অৱজ্ঞা কৰাৰ ফলতে এনে বিপৰ্যয়ৰ সন্মুখীন হোৱা বুলি মন্তব্য কৰিলে কৰমাই ইফালে খুদ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মাত্ৰ 1.5 লাখ ভোটত জয়ী হোৱাটোৱে দেশত পৰিৱৰ্তনৰ ইংগিত বহন কৰা বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে অকো কৰমাই বিজেপি দলৰ যদি কোনো সন্মান নাপায় তেন্তে অন্য দলত গৈ হলেও ৰাজ্য সেৱা কৰিম বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে অকো কৰমাই ৰাজনীতিত একে ঠাইতে থাকি সফল হ'ব নোৱাৰি বুলিও এক বিস্ফোৰক মন্তব্য কৰিলে বিজেপিৰ প্ৰাক্তন বিধায়কগৰাকীয়ে বোকাজানত ভোজন পৰিমাণৰ মাৰণাস্ত্ৰ জব্দ অস্ত্ৰ শস্ত্ৰ সহ আৰক্ষী জালত পৰিল 200 অপৰাধী অসম নাগালেণ্ড সীমান্তৰ পুৰণি লাহৰিজনত আৰক্ষী জব্দ কৰিলে মাৰণাস্ত্ৰখিনি জব্দকৃত অস্ত্ৰ শস্ত্ৰখিনিৰ মাজত আছে এটা ৰিভলভাৰ হাতা 9 এমএম পিষ্টল দটা মেগজিন 0.32 পিষ্টলৰ 94 ৰাউণ্ড আৰু 9 এমএম পিষ্টলৰ 407 ৰাউণ্ড সক্ৰিয় গুলি ডিমাপুৰৰ পৰা গুৱাহাটীলৈ আহি থকা এখন গাড়ীৰ পৰা আৰক্ষী জব্দ কৰিছে অস্ত্ৰখিনি পশ্চিমবংগৰ পঞ্জীয়নকৃত নম্বৰৰ গাড়ী অস্ত্ৰ সৰবৰাহ কৰাক লৈ সৃষ্টি হৈছে ৰহস্যৰ অস্ত্ৰ শস্ত্ৰ সহ আৰক্ষী জালত মণিপুৰৰ উখৰুল জিলাৰ সপেমি মুইৰাং আৰু মাথান সিং কে সিং নামৰ দুজন লোক মহানগৰীৰ চানমাৰীত মহিলাক যৌন নিৰ্যাতন আৰক্ষী জালত লম্পট বৰপেটাৰ নাছেৰ আলী চানমাৰী ভাস্কৰ নগৰত সংঘটিত হৈছে জঘন্য ঘটনা ভাস্কৰ নগৰত ভাড়াতীয়া হিচাপে আছিল লম্পট নাছে মহানগৰীৰ বখিস্তনৰ পৰি শিশুৰ মৃত্যু সোমবাৰে বখিস্তনত উটি গৈছে ছবছৰীয়া এটি শিশু শিশুটিক জীৱন্ত উদ্ধাৰ কৰা হৈছিল বখিস্তৰ আৰ্মী হাস্পাতালত চিকিৎসাধীন হৈ আছিল বুধবাৰে চিকিৎসাধীন অৱস্থাতে মৃত্যু হ'ল এই কণমানি শিশু প্ৰীতিশীলৰ মহানগৰীত মুক্তিপণ নিবলৈ আহি গ্ৰেপ্তাৰ হ'ল অপহৰণকাৰী তৃতীয় অপহৰণকাৰীটো হৈছে ৰবিউল ইছলাম হাবিবুৰ ৰহমান নামৰ এজনক অপহৰণ কৰি দাবী কৰিছিল 1 লাখ টকাৰ মুক্তিপণ আই এছ বি টিত এখন চাৰিচকীয়া বাহনসহ জালত পৰে অপহৰণকাৰী মহানগৰীত এলাহাবাদৰ ব্যৱসায়ীৰ অপহৰণৰ ঘটনাৰ অভিযুক্ত গ্ৰেপ্তাৰ দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত ইছলামাৰী ওৰফে চাহিলক গুৱাহাটীৰ জালুকবাৰীত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা জালুকবাৰী আৰক্ষী থানাৰ লকআপৰ পৰা পলাল অভিযুক্ত খেদি খেদিও চোৰক ধৰাত ব্যৰ্থ হ'ল জালুকবাৰী আৰক্ষী মালিগাঁৱত চুৰি কৰি ধৰা পৰিছিল অভিযুক্তজন স্বাস্থ্য পৰীক্ষাৰ বাবে নিবলৈ ওলাওঁতে পলায়ন কৰে অভিযুক্তই হোজাইত চলন্ত ৰেলত ৰেল সুৰক্ষা বাহিনীয়ে চি আই বিৰ দলৰ অভিযান নামনিমুৱা বিজি এক্সপ্ৰেছত জব্দ 5 লাখ টকাৰ বিদেশী চিগাৰেট অভিযানৰ গ্ৰেপ্তাৰ চাৰি সৰবৰাহকাৰী লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত বৃদ্ধি পালে পেট্ৰল ডিজেলৰ মূল্য গুৱাহাটীত 1.20 টকাকৈ বাঢ়িল প্ৰতি লিটাৰ পেট্ৰল ডিজেলৰ দাম পূৰ্বে গুৱাহাটীত পেট্ৰলৰ মূল্য আছে 96.17 টকা ডিজেলৰ আছিল 88.41 টকা ৰাজ্য ভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ হাউকুচিস্থিত মহৰ্ষি কিডছ হোমত ছাত্ৰ ছাত্ৰীসকলক লগত লৈ বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰা হয় কণ কণ ছাত্ৰ ছাত্ৰীসকলে হাতে হাতে গছপুলি লৈ ৰোপণ কৰাৰ লগতে বিদ্যালয়খনৰ শিক্ষয়িত্ৰীসকলেও গছপুলি ৰোপণ কৰে মহানগৰীত জব্দ 60 লক্ষাধিক টকাৰ বিলাতী সুৰা আৰক্ষী জালত এটা সৰবৰাহকাৰী 27 নং ৰাষ্ট্ৰ ঘাইপথৰ বশিষ্ঠ আৰক্ষীৰ অভিযানত জব্দ হয় 700 কাৰ্টন বিলাতী সুৰা বিলাতী সুৰাৰে ভৰি পৰিছে বশিষ্ঠ আৰক্ষী থানাৰ লকআপ
মুখ্যমন্ত্রী মন্তব্যৰ প্ৰত্যুত্তৰ বিধায়ক মিনাল ফৈকা বিজেপি দল ত্যাগ নকৰে বুলি মন্তব্য খুমটাই বিজেপি বিধায়কজনৰ একাংশ উচ্চতনিতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এনে মন্তব্য কৰা বুলি দাবী কৰিলে বিধায়ক গৰাকীয়ে গৌৰৱ গগৈক অভিনন্দন জনোৱা সন্দৰ্ভত স্পষ্টীকৰণ দিলে মিনাল ফৈকা বিৰোধী হল বুলিয়ে শত্ৰু হ'ব নোৱাৰে বুলি মন্তব্য কৰে বিজেপি বিধায়কজনে তৰুণ গগৈৰ পৰিয়ালৰ সৈতে থকা সম্পৰ্কৰ কথাও দোহাৰিলে মিনাল ফৈকা মিনাল ফৈকা সন্দৰ্ভত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া বিজেপিয়ে দলৰ মজিয়াত আলোচনা কৰিব সমগ্ৰ বিষয়টো মিনাল ফৈকাই মোদীকহে ধন্যবাদ দিব লাগিছিল বুলি মন্তব্য কৰে ভৱেশ কলিতাই আনুষ্ঠানিকভাৱে ভংগ হ'ল সপ্তদশ লোকসভা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দাখিল কৰিলে পদত্যাগ পত্ৰ ৰাষ্ট্ৰপতিৰ ওচৰত পদত্যাগ পত্ৰ দাখিল কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উপ ৰাষ্ট্ৰপতিক সাক্ষাৎ নৰেন্দ্ৰ মোদী উপ ৰাষ্ট্ৰপতিগৰাকীৰ আবাসত নৰেন্দ্ৰ মোদীয়ে সাক্ষাৎ কৰে উপ ৰাষ্ট্ৰপতি জগদীশ ধনখৰক নিৰ্বাচনী সফলতাৰ বাবে মোদীক অভিনন্দন দিয়ে উপ ৰাষ্ট্ৰপতিয়ে দিল্লীত মোদীৰ দ্বিতীয়টো কাৰ্যকালৰ অন্তিমখন কেবিনেট প্ৰধানমন্ত্ৰীৰ চৰকাৰী বাসগৃহ তথা কাৰ্যালয়ত অনুষ্ঠিত হয় কেবিনেট বৈঠক নিশা ৰাষ্ট্ৰপতি ভৱনত মোদী মন্ত্ৰীগোটৰ বাবে ভোজ ভাত অনুষ্ঠিত কৰে ৰাষ্ট্ৰপতিয়ে সংখ্যা গৰিষ্ঠতা নাথাকিলেও চৰকাৰ গঠনক লৈ তৎপৰ ইণ্ডিয়া এলায়েন্স দিল্লীৰ বিৰোধী মিত্ৰজোঁটৰ সহযোগী দলসমূহৰ বৈঠক এন ডি এৰ সহযোগী জে ডি ইউ আৰু টি ডি পিৰ সেউজ সংকেতৰ অপেক্ষাত ইণ্ডিয়া এলায়েন্স নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুক মূল্যবোধৰ ৰাজনীতি বৰ্তাই ৰাখিবলৈ আহ্বান ৰাজ্যসভাৰ সাংসদ কপিল চিব্বালৰ চন্দ্ৰবাবু নাইডুৱে পূৰ্বে কৰা মন্তব্য সোঁৱৰাই দিলে কপিল চিব্বালে মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগৰ প্ৰস্তাৱ দেৱেন্দ্ৰ ফাৰ্ণাৱিজৰ মহাৰাষ্ট্ৰত বিজেপিৰ ফলাফল বেয়া হোৱাৰ সমস্ত দায়িত্ব মূৰ পাতি লৈ পদত্যাগৰ প্ৰস্তাৱ দিছে উপ মুখ্যমন্ত্ৰীগৰাকীয়ে একেখন বিমানত দিল্লী যাত্ৰা নীতিশ কুমাৰ আৰু তেজস্বী যাদৱৰ এসময়ত নীতিশ কুমাৰ চৰকাৰৰ উপ মুখ্যমন্ত্ৰী আছিল তেজস্বী নীতিশ কুমাৰে এন ডি এত চামিল হৈ চৰকাৰ গঠনৰ পাছতে উপ মুখ্যমন্ত্ৰীৰ পদ এৰিবলগীয়া হৈছিল ৰাষ্ট্ৰীয় জনতা দলৰ নেতাজনে এন ডি এ জোঁটত থকাটো নিশ্চিত কৰিলে চন্দ্ৰবাবু নাইডুৱে চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ শেহতীয়াকৈ হৈ পৰিছে দেশৰ ৰাজনীতিৰ অন্যতম চৰ্চিত নাম এই দুই নেতাৰ ওপৰতে নিৰ্ভৰ কৰিছে তৃতীয়বাৰলৈ এন ডি এৰ চৰকাৰ গঠনৰ সিদ্ধান্ত দেশত অন্ত পৰিল মোদী ফেক্টৰ দিল্লী যাত্ৰাৰ সময়ত এই মন্তব্য তেজস্বী যাদৱৰ ইণ্ডিয়া এলায়েন্সৰ বৈঠকত ভাগ লোৱাৰ উদ্দেশ্যে দিল্লী যাত্ৰা তেজস্বী যাদৱৰ 2026ৰ বিধানসভা নিৰ্বাচনলৈ সাজু গৌৰৱ গগৈ এইবাৰৰ লোকসভা নিৰ্বাচন কংগ্ৰেছৰ বাবে ছেমি ফাইনেল আছিল বুলি মন্তব্য গৌৰৱৰ মাজুলীৰ জেংৰাইমুখত মঞ্চত উঠি সমৰ্থকৰ সন্মুখতে গুমৰাগ নাচি আনন্দ উল্লাস কৰিলে গৌৰৱ গগৈয়ে অসমত আসন্ন উপ নিৰ্বাচন ৰাজ্যৰ পাঁচটা বিধানসভা সমষ্টি আৰু ৰাজ্যসভাৰ দুখন আসনৰ বাবে অনুষ্ঠিত হ'ব উপ নিৰ্বাচন বিহালী ঢলাই ছিডলি চামগুৰি বঙাইগাঁৱত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন সাংসদৰূপে নিৰ্বাচিত বিহালীৰ বিধায়ক ৰঞ্জিত দত্ত ঢলাইৰ বিধায়ক পৰিমল শুক্লবৈদ্য চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইন বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ চৌধুৰী আৰু ছিডলীৰ বিধায়ক জয়ন্ত বসুমতাৰী অসমত ৰাজ্যসভাৰ দুখন আসনৰ বাবে হ'ব উপ নিৰ্বাচন 2021 চনত ৰাজ্যসভাৰ সাংসদৰূপে নিৰ্বাচিত হৈ কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান লাভ কৰিছিল সৰ্বানন্দ সোণোৱালে 2019 চনত ৰাজ্যসভাৰ সাংসদৰূপে নিৰ্বাচিত হৈছিল কামাখ্যা প্ৰসাদ তাছা বিহালীৰ উপ নিৰ্বাচনৰ বাবে সাজু প্ৰেমলাল গঞ্জু বিহালীৰ বিধায়ক শোণিতপুৰৰ বিজেপি পাৰ্টীৰ ৰঞ্জিত দত্তৰ হাতত পৰাস্ত হৈছিল কংগ্ৰেছ পাৰ্টীৰ প্ৰেমলাল গঞ্জু উপ নিৰ্বাচনৰ টিকট নাপালেও দলৰ হৈ কাম কৰিবলৈ সাজু প্ৰেমলাল নিৰ্বাচনী ফলাফলক লৈ প্ৰতিক্ৰিয়া বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ অহংকাৰ হ'লে বিজেপিৰ মিত্ৰজোঁটে 11খন আসন নাপালেহেঁতেন বুলি মন্তব্য ভৱেশ কলিতাৰ অসমত বিজেপিৰ মিত্ৰজোঁটৰ ফলাফল ভাল হোৱা বুলি মন্তব্য মাজুলীৰ যোৰহাটৰ নৱনিৰ্বাচিত সাংসদ গৌৰৱ গগৈ মাজুলীৰ ঢুলাই ডগৰে গৌৰৱ গগৈ বিপুল আদৰণি কমলাবাৰী গড়মূৰ আৰু জেংৰাইমুখত ৰাইজৰ সৈতে গৌৰৱ গগৈ মত বিনিময় মন্ত্ৰী পীযুষ হাজৰিকা প্ৰত্যাহ্বান বিধায়ক অখিল গগৈ পীযুষক নিৰ্বাচনী ফলাফলৰ আগতে কথা ৰাখিবলৈ প্ৰত্যাহ্বান অখিলৰ যোৰহাটত তপন গগৈ পৰাজিত হ'লে ৰাজনীতি ত্যাগ কৰিব বুলি কৈছিল মন্ত্ৰীগৰাকীয়ে বিজেপি সমালোচনা বিধায়ক অখিল গগৈ নিৰ্বাচনী ফলাফলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অহংকাৰৰ পতন ঘটালে বুলি কটাক্ষ অখিলৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধেও কোচাৰ বিৰোধী বিধায়কজন মাজুলীবাসীৰ সৈতে গৌৰৱ গগৈ বিজয় উল্লাস যোৰহাটৰ পৰা সাংসদৰূপে নিৰ্বাচিত হোৱাৰ পাছতে মাজুলীত গৌৰৱ গগৈ আনন্দ উৎসৱ গৌৰৱৰ বিজয় উৎসৱত অংশগ্ৰহণ শ কংগ্ৰেছ কৰ্মী সমৰ্থকৰ অসমত বিজেপিতকৈ কংগ্ৰেছে লাভ কৰিছে সৰ্বাধিক ভোট শাসকীয় বিজেপিয়ে লাভ কৰে 37.43% ভোট বিপৰীতে কংগ্ৰেছে লাভ কৰিছে 37.48% ভোট অসমত নতাত পৰিছে 1.19% ভোট নিৰ্বাচনী জয়ৰ পাছতে ডিব্ৰুগড় কাৰাগাৰত অমৃতপাল সিঙৰ পৰিয়াল আৰু অধিবক্তা 1,97,120 ভোটত জয়ী হৈছে খালিস্তানী বিদ্ৰোহী অমৃতপাল সিং অমৃতপালে লাভ কৰে মুঠ 4,04,435 ভোট বিগত বৰ্ষৰ 23 এপ্ৰিলৰ পৰা ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ আছে খালিস্তানী অমৃতপাল সিং ডিব্ৰুগড় কাৰাগাৰত অমৃতপাল সিংসহ বন্দী হৈ আছে 8-8জন সহযোগী অসমৰ 14খন আসনৰ 9খন আসন লাভ বিজেপিৰ কংগ্ৰেছে দখল কৰিলে 3টা লোকসভা সমষ্টি কোকৰাঝাৰ দখল কৰিলে বিজেপিৰ মিত্ৰদল ই পি পি এলে অসম গণ পৰিষদৰ দখলত বৰপেটা লোকসভা সমষ্টি
দেশৰ ভিতৰতে সৰ্বাধিক ভোটৰ ব্যৱধানত জয়ী ৰকিবুল হুছেইন ধুবুৰী লোকসভা সমষ্টি 10,12,474টা ভোটৰ ব্যৱধানত জয়ী হল ৰকিবুল হুছেইন ৰকিবুল হুছেইনে লাভ কৰে মুঠ 14,71,885টা ভোট দেশজুৰি মুঠ 240টা লোকসভা সমষ্টিত জয়লাভ বিজেপিৰ শাসকীয় এনডিএৰ দখলত মুঠ 292খন আসন দেশৰ প্ৰধান বিৰোধী দল কংগ্ৰেছে লাভ কৰে 99খন আসন ইণ্ডিয়া এলায়েন্সে লাভ কৰিলে মুঠ 236খন আসন নতুন চৰকাৰ গঠনত কিংমেকাৰৰ ৰূপত অৱতীৰ্ণ জনতা দল ইউনাইটেড আৰু তেলেগু দেশম পাৰ্টি বিজেপি একক সংখ্যাগৰিষ্ঠতা লাভ নকৰাত চৰকাৰ গঠনৰ প্ৰয়োজন হ'ব অংশীদাৰী দলসমূহৰ সমৰ্থন এই ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব চন্দ্ৰবাবু নাইডু টিডিপি আৰু নীতিশ কুমাৰৰ জেডিইউৱে নিৰ্বাচনী সাফল্যৰ পাছতে মোদীক অভিনন্দন ভিন্ন দেশৰ ৰাষ্ট্ৰ নেতাৰ ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীৰ মোদী বন্দনাৰে টুইট অভিনন্দন জনালে মালদ্বীপৰ ৰাষ্ট্ৰপতিয়ে নেপাল ভূটানৰ প্ৰধানমন্ত্ৰীৰো মোদীক অভিনন্দন নিৰ্বাচনী ফলাফলক লৈ প্ৰতিক্ৰিয়া অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু অসমত তিনিখন আসন পালেও বিৰোধীয়ে চমকপ্ৰদ ফলাফল লাভ কৰা বুলি দাবী নিৰ্বাচনী ফলাফল বিজেপিৰ একনায়কত্বপাতী শাসন ওফৰালে বুলি মন্তব্য ৰিপুণ বৰা ধুবুৰী ৰাজীৱ ভৱনত ৰকিবুল হুছেইনক উষ্ম আদৰণি ধুবুৰী জিলা কংগ্ৰেছ কৰ্মীৰ উদ্যোগত অনুষ্ঠিত হয় সম্বৰ্ধনা সভাত প্ৰাক্তন সাংসদ আজমলক সমালোচনা কৰে ৰকিবুল হুছেইন মুখ্যমন্ত্রী পদত্যাগৰ আহ্বান ৰকিবুল হুছেইনৰ যোৰহাটত তপন গগৈৰ পৰাজয়ৰ বাবে মুখ্যমন্ত্রী পদত্যাগৰ আহ্বান জনালে ৰকিবুল হুছেইনে যোৰহাটত গৌৰৱ গগৈৰ জয়ে আনন্দিত কৰিছে বিৰোধী ফলাফল বেয়া হোৱা সমষ্টিৰ বুথ সভাপতিসকলৰ বিৰুদ্ধে কঠোৰ মন্ত্ৰী ৰঞ্জিত দাস সংশ্লিষ্ট বুথ সভাপতিসকলৰ পদত্যাগৰ বাবে বিজেপিৰ ৰাজ্যিক সভাপতিক ব্যৱস্থা লোৱাৰ আহ্বান জনালে মন্ত্ৰীগৰাকীয়ে উপ নিৰ্বাচনক লৈ প্ৰতিক্ৰিয়া বিজেপি সভাপতি মিত্ৰতা ধৰ্ম পালন কৰি সহযোগী দলক এৰি দিয়া হ'ব বিধানসভাৰ আসন এইবাৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে সংখ্যালঘু ভোট লাভ কৰা বুলিও দাবী কৰিলে ভৱেশ কলিতাই নিৰ্বাচনী ফলাফলক লৈ উৎসাহী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা 2026 চনত অসমত বিৰোধীয় চৰকাৰ হ'ব বুলি আশাবাদী ভূপেন বৰা অখিল গগৈকো ধন্যবাদ জনালে ভূপেন বৰাই যোৰহাটক লৈ আত্মবিশ্লেষণ কৰিব বিজেপিয়ে বজাৰীত সংবাদমেল অনুষ্ঠিত কৰি মন্তব্য কৰিলে ৰঞ্জিত কুমাৰ দাসে যোৰহাটৰ নিৰ্বাচনী পৰিস্থিতি সন্দৰ্ভত আলোচনাত মিলিত হ'ব বিজেপি মঙলদৈ বিজেপিৰ বিজয় উৎসৱ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ দিলীপ শইকীয়াৰ জয়ক লৈ আনন্দিত দলীয় নেতাকৰ্মী জিলা কাৰ্যালয়ত অনুষ্ঠিত হোৱা এখন সভাত জিলা কৰ্মকৰ্তা আৰু শুভাকাংক্ষীসকলে আদৰণি জনায় দিলীপ শইকীয়াক গুৱাহাটী বিজয়ী বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ ঘৰত আনন্দৰ লহৰ বিহু নাম গাই আনন্দত আত্মহাৰা হৈ পৰিল বিজুলী কলিতা মেধি পৰিয়ালে দলৰ বাবে কৰা ত্যাগৰ কথা সোঁৱৰিলে বিজুলীয়ে যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত 10টা বিধানসভা সমষ্টিত 9টাতে সৰ্বাধিক ভোট পালে কংগ্ৰেছে যোৰহাট জিলাত 92,701টা শিৱসাগৰ জিলাত 34,925টা চৰাইদেউ জিলাত 19,964টা ভোট অধিক ভোট লাভ কৰে গৌৰৱে আমবাৰী অগপৰ মুখ্য কাৰ্যালয়ত বিজয় উৎসৱ বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী অগপৰ ফণীভূষণ চৌধুৰীৰ সম্বৰ্ধনা দলৰ কাৰ্যকৰ্তাই ঢোলে ডগৰে আদৰি আনি ফণীভূষণ চৌধুৰী কৰিমগঞ্জত নিৰ্বাচনী বিষয়াৰ পৰা জয়ৰ প্ৰমাণ পত্ৰ সংগ্ৰহ কৰিলে বিজেপি নিৰ্বাচিত সাংসদ কৃপানাথ মাল্লাই দ্বিতীয়বাৰৰ বাবে কৰিমগঞ্জ লোকসভা সমষ্টিৰ পৰা জয়ী হল কৃপানাথ মাল্লা কৰিমগঞ্জবাসীৰ সমস্যা সমাধানৰ পণ মাল্লাই ধুবুৰীত পৰাজয় স্বীকাৰ আজমলৰ আজমলে নতখিনে মানি ললে ধুবুৰীবাসীৰ জনাদেশ বিজেপিৰ ফলাফল পূৰ্বতকৈ বেয়া হোৱাটো দেশবাসীৰ বাবে শুভ লক্ষণ বুলি মন্তব্য এ আই ডি এফ প্ৰধান পদৰুদ্দিন আজমলৰ বঙাইগাঁৱত ফণীভূষণ চৌধুৰীৰ বিজয় উল্লাস কৰ্ম সমৰ্থকে বঙাইগাঁও চহৰৰ মাজেৰে উলিয়ালে সমদল নিষ্ঠা সহকাৰে সাংসদ হিচাপে দায়িত্ব পালনৰ আশ্বাস বৰপেটা লোকসভা সমষ্টিৰ বিজয়ী প্ৰাৰ্থীগৰাকীৰ ওড়িশাৰ মুখ্যমন্ত্ৰী পদ ত্যাগ নবীন পাটনায়কৰ ভুৱনেশ্বৰৰ ৰাজভৱনত ৰাজ্যপালৰ গোবৰ জাট দাসক সাক্ষাৎ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে পদত্যাগ পত্ৰ দাখিল কৰিলে ওড়িশাৰ বিধানসভা নিৰ্বাচনত বিজেপিৰ হাতত পৰাস্ত নবীন পাটনায়ক বিজেপি দল ৰাহুলক উদ্দেশ্যি ভগ্নী প্ৰিয়ংকাৰ আৱেগিক পোষ্ট ভাতৃ ৰাহুলে নিৰ্বাচনত মৰম সত্য আৰু দয়াৰে যুঁজিলে বুলি মন্তব্য ৰাষ্ট্ৰীয় কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা প্ৰিয়ংকা গান্ধীৰ দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ অন্তৱৰ্তীকালীন জামিন আবেদন খাৰিজ দিল্লী আদালতে খাৰিজ কৰে জামিন আবেদন আবকাৰী গোচৰত 19 জুনলৈকে বৃদ্ধি কেজৰিৱালৰ ন্যায়িক জিম্মাৰ ম্যাদ দক্ষিণ দিল্লীৰ লাজপত নগৰত ভয়ংকৰ অগ্নিকাণ্ড চৌধুৰী আই চেণ্টাৰ নামৰ এটা প্ৰতিষ্ঠানত সংঘটিত হয় অগ্নিকাণ্ড অগ্নিকাণ্ড নিৰ্বাপনৰ বাবে অগ্নি নিৰ্বাপক বাহিনীৰ 16টা দল নিয়োজিত কৰা হয় উত্তৰকাশীৰ ট্ৰেকিং দলৰ 4জন সদস্যৰ মৃত্যু উত্তৰকাশীৰ সহস্ৰতালৈ গৈছিল 22জনীয়া ট্ৰেকিং দলটো এছ ডি আৰ এফৰ দলে সুকলমে কেইবাজনো ট্ৰেকাৰক উদ্ধাৰ কৰি চিকিৎসাৰ ব্যৱস্থা কৰে দিল্লীৰ নতুন স্থল সেনা ভৱনৰ নিৰ্মাণস্থলীত সেনা প্ৰধান জেনেৰেল মনোজ পাণ্ডে সেনা প্ৰধানগৰাকী পৰিদৰ্শন কৰিলে নিৰ্মাণৰত অৱস্থাত থকা প্ৰকল্পটো বিশ্ব পৰিৱেশৰ দিনাই প্ৰধানমন্ত্ৰী মোদী এক পে মা কে নাম নামৰ এক শ্লোগান মুকলি কৰে দিল্লী বুদ্ধ জয়ন্তী উদ্যানত বৃক্ষৰোপণ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে বৃক্ষৰোপণ কাৰ্যসূচীত উপস্থিত থাকে কেন্দ্ৰীয় পৰিৱেশ মন্ত্ৰী ভূপেন্দ্ৰ যাদৱ গুৱাহাটী মহানগৰীত বিশ্ব পৰিৱেশ দিৱস পালন পৰিৱেশ দিৱসৰ দিনটোত মহানগৰী খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় চৌহদত ছাত্ৰ ছাত্ৰী আৰু মহাবিদ্যালয়ৰ অধ্যক্ষ প্ৰবক্তাই ৰোপণ কৰে শতাধিক গছপুলি কাজিৰঙা বিশ্ব পৰিৱেশ দিৱস উদযাপন প্ৰকৃতিপ্ৰেমী সংস্থা দ্য কাৰ্বেট ফাউণ্ডেশ্যনৰ সহযোগত বিদ্যালয় বিদ্যালয় অনুষ্ঠিত হয় পৰিৱেশৰ ওপৰত সজাগতা অনুষ্ঠান কাজিৰঙাৰ ডুমজান প্ৰাথমিক বিদ্যালয়তো কাৰ্যসূচী
জাগিৰোডত পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস বিশ্ব পৰিৱেশ দিৱস উপলক্ষে জাগিৰোড আৰক্ষী থানা আৰু জাগিৰোড নাগৰিক কমিটিৰ বিদ্যুকত ৰূপায়ণ কৰা হয় সাফাই অভিযান আৰু গছপুলি ৰোপণ কাৰ্যসূচী শিৱসাগৰতো উদযাপন কৰা হয় বিশ্ব পৰিৱেশ দিৱস শিৱসাগৰৰ ই মিডিয়া সংস্থাৰ বিদ্যুকত গছপুলি বিতৰণ আৰু ৰোপণ কাৰ্যসূচী শুভাৰম্ভ কৰে শিৱসাগৰৰ বিধায়ক অখিল গগৈ বৰঝাৰ বিমানবন্দৰতো পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস আদানী গ্ৰুপে বৰঝাৰ বিমানবন্দৰত পালন কৰিলে বিশ্ব পৰিৱেশ দিৱস শতাধিক গছপুলি ৰোপণ কৰাৰ লগতে বিমানবন্দৰলৈ অহা প্ৰায় সহস্ৰাধিক যাত্ৰীক বিতৰণ কৰা হয় গছপুলি উত্তৰ গুৱাহাটীৰ বিশ্ব পৰিৱেশ দিৱস পালন উত্তৰ গুৱাহাটীৰ শংকৰদেৱ শিশু নিকেতনৰ শিক্ষাৰ্থীসকলৰ মাজত পৰিৱেশ সংৰক্ষণক লৈ অনুষ্ঠিত হয় সজাগতামূলক কাৰ্যসূচী কোকৰাঝাৰত বিশ্ব পৰিৱেশ দিৱস পালন ব্যক্তিগত খণ্ডৰ বিদ্যালয় ব্ৰহ্ম বাবা টেকন স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰদৰ্শন কৰে সজাগতামূলক এক পাতৰ নাট কোকৰাঝাৰ চহৰৰ জে ডি ৰোডত প্ৰদৰ্শন কৰা হয় এই পাতৰ নাট পৰিৱেশ দিৱসৰ দিনাই গড়ভঙা বনাঞ্চলৰ বৃক্ষৰোপণ কাৰ্যসূচী গুৱাহাটী বিশ্ববিদ্যালয় সন্দিকৈ মহাবিদ্যালয় পাৰিজাত একাডেমী চি আই এছ এফ ইণ্ডিয়ান টুৰিজিমৰ সহযোগত ৰোপণ কৰা হয় শশ গছপুলি প্ৰকৃতি প্ৰেমৰ নিদৰ্শন কলিয়াবৰৰ এজন শিক্ষকৰ লহপহকৈ বাঢ়ি আহিছে শিক্ষক ৰঞ্জিত কুমাৰ ভট্টাচাৰ্য বিগত বৰ্ষত ৰোপণ কৰা 650 জোপা মূল্যৱান গছ কেৱল গছপুলি ৰোৱাই নহয় প্ৰতিপালনো কৰিছে শিক্ষকগৰাকীয়ে বাক্সাৰ বৰমাৰ ৰাজপথত কুচিয়া মাছৰ উজান উঠিছে কুচিয়াৰে ভৰে পৰি পৰিল ৰাজপথ কুচিয়া ধৰিবলৈ হেতাৰ পৰা লগালে ৰাইজে এজন বেপাৰীয়ে বিক্ৰীৰ বাবে আনিছিল 42 কেজি কুচিয়া বিধ্বস্ত ৰাজপথত পাগুৰি পৰিল কুচিয়া ভৰ্তি ই ৰিক্সা তেজপুৰতো পালন কৰা হয় তেজপুৰ বেচৰকাৰী সংস্থাৰ শোণিতপুৰ জিলা প্ৰশাসন আৰু বন বিভাগৰ সহযোগত পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস তেজপুৰৰ দেৱী সিং ঘাটস্থিত গণেশ মন্দিৰৰ সমীপত অনুষ্ঠিত কৰা হয় সমূহীয়া বৃক্ষৰোপণ কাৰ্যসূচী বিশ্ব পৰিৱেশ দিৱসৰ দিনা চৰ্চাত মহানগৰীৰ গড়ভাঙা বনাঞ্চল 19,000 হেক্টৰ ভূমিত অৱস্থিত সংৰক্ষিত বনাঞ্চলখনত আছে বিভিন্ন দুষ্প্ৰাপ্য প্ৰজাতিৰ জীৱ জন্তু গড়ভাঙাত আছে 265 বিধ ভিন্ন প্ৰজাতিৰ পখিলা বিশ্ব পৰিৱেশ দিৱস উদযাপন নগাঁও জিলা বন বিভাগৰ উজৰা গাঁওস্থিত শংকৰদেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সহযোগত দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় বিশ্ব পৰিৱেশ দিৱস পুৰণি গুদাম ৰাধাকান্ত বৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয় উদযাপন কৰা হয় বিশ্ব পৰিৱেশ দিৱস পৰিৱেশ সংৰক্ষণ সন্দৰ্ভত ছাত্ৰ ছাত্ৰীসকলৰ মাজত ৰূপায়িত কৰা হয় সজাগতামূলক কাৰ্যসূচী গোলাঘাটত বোকাখাট পশুপালন আৰু পশু চিকিৎসা বিদ্যালয়ৰ উদ্যোগত বিশ্ব পৰিৱেশ দিৱস পালন পৰিৱেশ সংৰক্ষণৰ বাবে কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী ৰোপণ কৰে 100ৰো অধিক গছপুলি বিটিচিৰ বন বিভাগৰ বিদ্যুকৰ বিশ্ব পৰিৱেশ দিৱস পালন কোকৰাঝাৰ চহৰৰ বডোফা নগৰস্থিত বিটিচি সচিবালয় পথাৰত নানা প্ৰকাৰৰ গছপুলি ৰোপণ কৰা হয় কাৰ্যসূচীত বন বিভাগৰ লগতে বিটিচি সচিবালয়ৰ বিভিন্ন বিভাগৰ বিষয়া কৰ্মচাৰীসকলে অংশগ্ৰহণ কৰে লখিমপুৰৰ বিহপুৰীয়াত বিশ্ব পৰিৱেশ দিৱস পালন প্লাষ্টিক সামগ্ৰীৰ বিৰুদ্ধে বিহপুৰীয়া গুৰুকুল পাব্লিক একাডেমীৰ শিক্ষাৰ্থীসকলে প্ৰদৰ্শন কৰে বাটৰনাট বিশ্ব পৰিৱেশ দিৱসৰ দিনাই চৰ্চাত নলবাৰী এখন গাঁও প্ৰতিজন মৃত ব্যক্তিৰ নামত গাঁওবাসীয়ে ৰোপণ কৰিলে গছপুলি চৰ্চিত পশ্চিম নলবাৰীৰ কৈঠালকুচি গাঁৱৰ নাকেৰবৰী অঞ্চল উত্তৰ গুৱাহাটী মাণ্ডাকাটাত বন ধ্বংসযজ্ঞ সেউজীয়া পাহাৰৰ বক্ষ বিদীৰ্ণ কৰি ভূমাফিয়াই চলাই আছে এক্সিবিটৰ মাণ্ডাকাটা বেটেলিয়ন কেম্পৰ গাতে কৰা খননে ভয়াৱহতা মাতি আনিছে আৱাসীসকললৈ তামোলপুৰ জিলাৰ বিভিন্ন প্ৰান্ততো বিশ্ব পৰিৱেশ দিৱস পালন দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস গুৱাবাৰীস্থিত গোপীনাথ বৰদলৈ উচ্চতৰ মাধ্যমিক বিদ্যালয় প্ৰাংগণত কাৰ্যসূচী বিশ্ব পৰিৱেশ দিৱসৰ দিনাই চৰ্চাত এজন বিশেষ ব্যক্তি ঋণ লৈ ব্যক্তিজনে বাটে ঘাটে ৰোপণ কৰি আহিছে গছপুলি সেইবাবে বৃক্ষ মানৱ ৰূপে খ্যাত বাইহাটা চাৰিআলিৰ দিগন্ত ডেকা নীট ইউ জি পৰীক্ষাত উজলিল ত্ৰিপুৰাৰ মেধাৱী দেশৰ ভিতৰতে শীৰ্ষস্থান দখল ত্ৰিপুৰাৰ চান মালিকৰ 720 নম্বৰৰ ভিতৰত 720 নম্বৰে লাভ কৰিবলৈ সক্ষম হ'ল ছাত্ৰগৰাকীয়ে অধ্যাপকিত নীটৰ পৰীক্ষাৰ শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা সমগ্ৰ মৈৰাবাৰীলৈ গৌৰৱ কঢ়িয়াই আনিছে মৈৰাবাৰী আজাদ নগৰৰ ৰোশন আহমেদে কোচিং নোলোৱাকৈ ইউটিউবৰ জৰিয়তে প্ৰশিক্ষণ লৈ 720 নম্বৰৰ ভিতৰত ৰোশনে লাভ কৰিছে 644 নম্বৰ কৃত্ৰিম বানৰ কবলত মহানগৰীৰ পাণবজাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় আজিও সম্পূৰ্ণ হৈ নুঠিল বিদ্যালয়খনৰ নতুন ভৱন বোকা পানী গচকি বিদ্যালয়লৈ অহা যোৱা কৰে শিক্ষাৰ্থী আৰু শিক্ষক কৰ্মচাৰীয়ে টি20 বিশ্বকাপত আজি অভিযান আৰম্ভ কৰে টীম ইণ্ডিয়াই আয়াৰলেণ্ডৰ বিৰুদ্ধে ভাৰতৰ প্ৰথমখন মেচ নিউয়ৰ্কত ভাৰতীয় সময় অনুসৰি নিশা 8 বজাৰ পৰা আৰম্ভ হৈছে খেলখন আৰু ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ